নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো অন্য এটা নতুন ভিডিঅ'লৈ। জুবিন গাৰ্গ পৰিছে ভয়ংকৰ বিপদত। এটা চিৰযুগমীয়া গীত গাই সমালোচনাৰ সন্মুখীন হৈছে যুৱ প্ৰজন্ম হাৰ্টথ্ৰব জুবিন গাৰ্গ। চিৰযুগমীয়া গানটো পৰিৱেশন কৰোঁতে সুৰ আৰু কথা ভুলকৈ উপস্থাপন কৰিছে বুলি তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে চিৰসেউজ কণ্ঠশিল্পী দীপেন বৰুৱাদেৱে। দীপেন বৰুৱাৰ এটা জনপ্ৰিয় গীত পৰিৱেশন ভুলকৈ কৰাৰ বাবে দুখত ভাগি পৰিছে জনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱা। উল্লেখযোগ্য যে দীপেন বৰুৱাই সামাজিক মাধ্যমত দুখ প্ৰকাশ কৰি কৈছে যে অনুমতি অবিহনে গানটো একেবাৰে ভুলকৈ উপস্থাপন কৰাত মই যথেষ্ট দুখী। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।